আজি আন এক নতুন ভিডিও লৈ ভিডিওটো হ'ল আৰ্টিকল। প্ৰথমতে ইয়াতে আছে আৰ্টিকলৰ এই ভিডিওটোত আমি তিনিটা পাৰ্ট কৰি আলোচনা কৰিম। আজিৰ এই ভিডিওটোত আমি আৰ্টিকলৰ পাৰ্ট 1ৰ বিষয়ে আলোচনা কৰিম। হাউ মেনি টাইপছ অফ আৰ্টিকল। তো আৰ্টিকল হ'ল তিনিটা। এই তিনিটাক একেলগতে আৰ্টিকল বুলি কোৱা হয় আৰু এই আৰ্টিকল তিনিটাক দুটা ভাগত ভাগ কৰা হৈছে। টু টাইপছ অফ আৰ্টিকল, সেই দুটা হ'ল ওৱান টাইপছ অফ ডেফিনিট আৰ্টিকল নিৰ্দেশক, এনাদাৰ টাইপছ অফ ইনডেফিনিট আৰ্টিকল, অন্যটোক কোৱা হয় অনিৰ্দেশক। ইনডেফিনিট আৰ্টিকলছ, ইট ইজ ক্লিয়াৰ ডেট আৰ্টিকলছ এ এণ্ড ডু নট পইণ্ট আউট noun definitely but only indefinitely, so they are called indefinite articles. অসমীয়াত এইটো স্পষ্ট যে এ আৰু এনে নাউন এটাক অনিৰ্দিষ্টকৈ বুজায়, হে এই দুটা আৰ্টিকলক ইনডেফিনিট আৰ্টিকল বোলা হয়, যেনে এ আৰু এন। আৰু এনক ইনডেফিনিট আৰ্টিকল বুলি কোৱা হয়। দুটাই অনিৰ্দিষ্টকৈ দেখুৱায়, কোনো নিৰ্দিষ্টকৈ নেদেখুৱায়, সেইকাৰণে ইয়াক ইনডেফিনিট আৰ্টিকল বুলি কোৱা হয়। ডেফিনিট মানে হ'ল নিৰ্দিষ্টকৈ দেখুওৱা বা ডাইৰেক্টলি দেখুওৱা। ইনডেফিনিট আৰ্টিকল দি ইজ ইউজ টু আউট এ নাউন ফ্ৰম ইটছ ক্লাছ ইন এ ডেফিনিট ৱেজ, চ' ইট ইজ কল্ড ডেফিনিট আৰ্টিকল। আৰ্টিকল নাউনৰ আগত বহি নিৰ্দিষ্টকৈ বুজায় বাবে ইয়াক ডেফিনিট আৰ্টিকল। দি আৰ্টিকল ইজ দ্য ছেম ইন কেছ অফ ছিংগুলাৰ, প্লুৰেল, ফেমিনাইন এণ্ড মেস্কুলিন। দি আৰ্টিকল ক'ত ক'ত ব্যৱহাৰ হয় সেইটো ডেফিনেশ্যনৰ লগতে ক'ত ক'ত ব্যৱহাৰ হয় সেইটো ইয়াতে দিয়া হৈছে ইংৰাজীত। তো অসমীয়াত হ'ব যে দি আৰ্টিকল ছিংগুলাৰ নাম্বাৰৰ ক্ষেত্ৰত, প্লুৰেল নাম্বাৰৰ ক্ষেত্ৰত, মেস্কুলিন জেণ্ডাৰ, ফেমিনাইন জেণ্ডাৰ দুটাতে ব্যৱহাৰ কৰা হয়। মেস্কুলিন মানে হ'ল পুৰুষবাচক আৰু ফেমিনাইন মানে হ'ল স্ত্ৰীবাচক। তাৰপিছত ইয়াতে ব্যৱহাৰ, ইয়াৰ ব্যৱহাৰ আমি ইয়াৰ আগতে এটা ভিডিঅ' বনোৱা হৈছিল, সেই ভিডিঅ'টোত ভাৱেল কেইটা, কনচনেণ্ট কেইটা আলোচনা কৰা হৈছে। এই ভিডিঅ'টোত আগৰ ভিডিঅ'টোৰ লিংক দিয়া হ'ব, তো আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাই কিনে এই ভিডিঅ'টো চাব পাৰিব। তো ইয়াতে দিয়া হৈছে ইউজ অফ আৰ্টিকল বিফৰ দ্য ভাৱেল চাউণ্ড ইজ এন and before the consonant sounds is use a। ইয়াতে কোৱা হৈছে যে ভাৱেল চাউণ্ডৰ আগত সদায় এন ব্যৱহাৰ কৰা হ'ল, স্বৰবৰ্ণ আৰু কনচনেণ্ট মানে ব্যঞ্জন বৰ্ণ, তাই এ ব্যৱহাৰ কৰা হয়। তো 5টা ভাৱেল দিয়া আছে। এই ভাৱেলৰ আগত ভাৱেলৰ যিটো চাউণ্ড কৰিব, আমি উচ্চাৰণ কৰি চাম যে ইয়াৰ আগতে ভাৱেল চাউণ্ড হৈছে নে কনচনেণ্ট চাউণ্ড হৈছে। আকৌ ভাৱেলৰ কেইটামান বিকল্প আছে, ভাৱেল হৈও সেইবিলাকৰ আগত আমি এন ব্যৱহাৰ কৰিব নোৱাৰোঁ। তো সেইবোৰ কি আমি ইয়াতে জানিম। তো আহক ব্যৱহাৰবিলাক চাওঁ। ভাৱেলৰ ব্যৱহাৰ দিয়া হৈছে এপল, ডট ডট এপল দিয়া হৈছে, তাৰপিছত দিয়া হৈছে এক্স, তাৰপিছত দিয়া হৈছে এয়াৰ। এইটো এ ভাৱেলেৰে 3টা শব্দ দিয়া হৈছে আৰু ইয়াৰ আগত কি হ'ব আপোনালোকে প্ৰনাউন্সিয়েশ্যন কৰিলেই গম পাব, এপল। তো এই এপল শব্দটোত, বাক্যটোত ভাৱেলৰ দৰে চাউণ্ড কৰাৰ কাৰণে ইয়াতে সদায় আমি এন ব্যৱহাৰ কৰিব লাগিব, এ কেতিয়াও আমি ইয়াতে ব্যৱহাৰ কৰিব নোৱাৰোঁ। তো আমি ইয়াতে এন ব্যৱহাৰ কৰিম। তো ইয়াতে আমি এন ব্যৱহাৰ কৰিছোঁ। তাৰপিছত চাওক আপোনালোকে ইয়াতে এক্স আছে, এক্স এ ভাৱেলৰ দৰে চাউণ্ড কৰিছে, সেইকাৰণে ইয়াতো আমি এন ব্যৱহাৰ কৰিম। তাৰপিছত পৰৱৰ্তী এয়াৰ আছে, এয়াৰ এ ভাৱেল চাউণ্ড কৰিছে, ইয়াতো আমি এন ব্যৱহাৰ কৰিম। আজিৰ ভিডিঅ' এইখিনিয়ে। পৰৱৰ্তী ভিডিঅ'ত আমি পাৰ্ট 2ৰ বিষয়ে আলোচনা কৰিম। তো ভিডিঅ'টো যদি ভাল লাগিছে আগলৈ শ্বেয়াৰ কৰিব। ধন্যবাদ।